নমস্কাৰ ছাৰ বাইদেউসকল এ বি ইডুকেশ্যন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ চৰকাৰী কৰ্মচাৰীৰ ডিয়ে যাক আমি ডি এন এছ এলাউন্স বা মৰগীয়া বানচ বুলি কওঁ এই ডিয়ে বৰ্তমান একত্ৰিছ পাৰ্চেণ্টৰ ঠাইত নতুনকৈ থ্ৰী পাৰ্চেণ্ট জানুৱাৰী মাহত বৃদ্ধি হৈছে এই সংক্ৰান্তত আমি এই ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব আৰু আপুনি যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে এনেধৰণৰ শেহতীয়া খবৰবোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় জানে যে চৰকাৰে বছৰত দুবাৰকৈ দিয়ে বৃদ্ধি কৰে যোৱা জুলাই মাহত দিয়ে বৃদ্ধি হৈ একত্ৰিছ পাৰ্চেণ্ট হৈছিলগৈ আৰু জানুৱাৰী দুই হাজাৰ বাইছতো দিয়ে বৃদ্ধি পাইছে এই দিয়ে বৃদ্ধিটো এ আই চি পি আই মানে অল ইণ্ডিয়া কনজুমাৰ প্ৰাইচ ইণ্ডেক্সে প্ৰকাশ কৰা শেহতীয়া তথ্য আমি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ লগতে আপোনালোকে বৰ্ধিত থ্ৰী পাৰ্চেণ্ট দিয়ে কোন মাহৰ পৰা লাভ কৰিব সেইটো আমি ভিডিঅ'টোত ক'ম এতিয়া আমি আপোনালোকক ক'বলৈ ওলাইছোঁ যে থ্ৰী পাৰ্চেণ্টটো কেনেকৈ বৃদ্ধি হ'ল ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় জানে এ আই চি পি আই মানে অল ইণ্ডিয়া কনজুমাৰ প্ৰাইচ ইণ্ডেক্স যাক আমি অসমীয়াত অখিল ভাৰতীয় উপভোক্তা মূল্য সূচকাংক বুলি ক'ম এই এ আই চি পি আইয়ে জানুৱাৰীৰ পৰা ডিচেম্বৰ মাহলৈ সূচকাংক প্ৰকাশ কৰিছে য'ত অক্টোবৰ মাহত আছিলে এশ চৌব্বিছ দশমিক ন নৱেম্বৰ মাহত এশ পঁচিছ দশমিক সাত আৰু ডিচেম্বৰ মাহত এশ পঁচিছ দশমিক চাৰি ইয়াত আপোনাৰ পইণ্ট থ্ৰী পাৰ্চেণ্ট কমিছে গতিকে ছাৰ বাইদেউসকল ডি এন এছ এলাউন্স বৃদ্ধিৰ বাৰ মাহৰ সূচকাংক গঢ়ে তিনিশ এঘাৰ দশমিক তেত্ৰিছ হৈছে যাৰ ফলত গড় সূচকাংক হয় চৌত্ৰিছ দশমিক জিৰ' ফ'ৰ শতাংশ আৰু এই ডি এ জিত আপোনালোকক ৰাউণ্ড ফিগাৰত দিয়া হয় ৰাউণ্ড ফিগাৰ যিহেতু আপোনাৰ থাৰ্টি ফ'ৰ পইণ্ট জিৰ' ফ'ৰ হৈছে সেই গতিকে মানে থাৰ্টি ফ'ৰ পাৰ্চেণ্ট দিয়ে ইনক্ৰিজ হ'ব এতিয়া যিহেতু থাৰ্টি ওৱান পাৰ্চেণ্ট দিয়ে আমি পাই আছোঁ সেই গতিকে থ্ৰী পাৰ্চেণ্ট দিয়ে জানুৱাৰীৰ পৰা বঢ়াটো একেবাৰে হাণ্ড্ৰেড পাৰ্চেণ্ট নিশ্চিত ছাৰ বাইদেউসকল আমি এই বৰ্ধিত ডি এন এছ এলাউন্স কেতিয়া লাভ কৰিম প্ৰথমতে কেন্দ্ৰীয় চৰকাৰে ডি এন এছ এলাউন্স ঘোষণা কৰিব আৰু তাৰ পোন্ধৰ বিছ দিন নাইবা এমাহ পিছত ৰাজ্য চৰকাৰে ঘোষণা কৰিব আৰু আমি তেতিয়া থ্ৰী পাৰ্চেণ্ট ডি এন এছ এলাউন্স লাভ কৰিম আৰু এই ডি এন এছ এলাউন্স কেন্দ্ৰীয় চৰকাৰে মাৰ্চ মাহৰ শেষৰ সপ্তাহত নাইবা এপ্ৰিলৰ প্ৰথম সপ্তাহত ঘোষণা কৰিব কিয়নো নিৰ্বাচনৰ আচৰণ বৃদ্ধিৰ কাৰণে চৰকাৰে বৰ্তমান ঘোষণা কৰা নাই কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰে ঘোষণা কৰিব আৰু আমি তাৰপিছত জানুৱাৰীৰ পৰা মাৰ্চ নাইবা এপ্ৰিল মাহলৈকে আমি এৰিয়াৰ হিচাপে লাভ কৰিম উদাহৰণস্বৰূপে কোনো চৰকাৰী কৰ্মচাৰীৰ বেছিক যদি ন্যূনতম ওঠৰ হাজাৰ টকা হয় তেনেহ'লে নতুন ডি এ থাৰ্টি ফ'ৰ পাৰ্চেণ্ট হ'লে ছয় হাজাৰ এশ বিছ টকা লাভ কৰিব আৰু পুৰণি দিয়ে মতে পাইছিল পাঁচ হাজাৰ পাঁচশ আশী টকা তেনেহ'লে বৃদ্ধি কিমান হ'ল নতুন দিয়ে থাৰ্টি ফ'ৰ পাৰ্চেণ্ট হৈ হ'লে ছয় হাজাৰ এশ বিছ টকা আৰু পুৰণি দিয়ে থাৰ্টি ওৱান পাৰ্চেণ্ট মতে পাঁচ হাজাৰ পাঁচশ আশী টকা পাইছিলে তেনেহ'লে কিমান বৃদ্ধি হ'ল ছয় হাজাৰ এশ বিছ টকাৰ পৰা পাঁচ হাজাৰ পাঁচশ আশী টকা ব্যয় কৰিলে পাঁচশ চল্লিছ টকা প্ৰতি মাহত বৃদ্ধি হ'ল তেনেহ'লে এবছৰত মুঠ বৃদ্ধি হ'ব পাঁচশ চল্লিছ পুৰণ বাৰ তেনেহ'লে ছয় হাজাৰ চাৰিশ আশী টকা এজন কৰ্মচাৰীয়ে বছৰত লাভ কৰিব এইবাৰ সপ্তম দৰমহা আয়োগমতে কেন্দ্ৰীয় কৰ্মচাৰীসকলে ফিটমেণ্ট ফেক্টৰ বঢ়াৰ সম্ভাৱনা আছে এই ফিটবেণ্ট ফেক্টৰ মানে হ'ল কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বেছিক দৰমহা নিৰ্ধাৰণ কৰাৰ এটা ফৰ্মুলা এইটো সপ্তম বেতন আয়োগৰ অনুৰোধত কাৰ্যকৰী কৰা হৈছিল যাৰ ফলত কৰ্মচাৰীৰ দৰমহা অট'মেটিক বৃদ্ধি হয় মানে এইটো দৰমহা বৃদ্ধিৰ এটা ফৰ্মুলা যাক ফিটমেন ফেক্টৰ বুলি কোৱা হয় কেন্দ্ৰীয় কৰ্মচাৰীৰ ফিটমেন ফেক্টৰ বাঢ়িব পাৰে আৰু এইবাৰ ফিটমেন ফেক্টৰ ঘোষণা কৰাৰ সম্পূৰ্ণ আশা আছে বৰ্তমান ফিটমেন ফেক্টৰ দুই দশমিক পাঁচ সাত যদি এইটো বঢ়াই তিনি দশমিক ছয় আঠ কৰে তেনেহ'লে দৰমহাৰ নিম্নতম সীমা ছাব্বিছ হাজাৰ হ'ব তাৰমানে ডাইৰেক্ট আঠ হাজাৰ টকা বাঢ়িব কেন্দ্ৰীয় কৰ্মচাৰীৰ নিম্নতম বেচিক ওঠৰ হাজাৰ টকা আৰু যিটো বাৰী ছাব্বিছ হাজাৰ টকা হ'বগৈ তেনেহ'লে সকলোৰে কাৰণে এটা ভাল খবৰ আৰু দৰমহা বৃদ্ধি হ'ব আপোনালোকে নিশ্চিত মনে থাকক জানুৱাৰী দুহেজাৰ বাইছৰ পৰা থ্ৰী পাৰ্চেণ্ট দিয়ে হাণ্ড্ৰেড পাৰ্চেণ্ট নিশ্চিত কেন্দ্ৰীয় চৰকাৰে মাৰ্চৰ শেষত নাইবা এপ্ৰিলৰ প্ৰথম সপ্তাহত ঘোষণা কৰাৰ পিছতে ৰাজ্য চৰকাৰে ঘোষণা কৰিব আৰু তেতিয়া আমিও থ্ৰী পাৰ্চেণ্টটো লাভ কৰিম আৰু যি মাহৰ পৰা ঘোষণা কৰিব তেনেহ'লে জানুৱাৰীৰ পৰা মাছ নিম এপ্ৰিল মাহলৈকে আমি ইৰেট হিচাপে লাভ কৰিম এই আছিল দৰমহা বৃদ্ধি সম্পৰ্কীয় খবৰটো